हेलो फ्रेंड्स, आज এটা মই নতুন ভিডিও লৈ আহিছো। এনেকুৱা সদায় নতুন ভিডিও পোৱাৰ কাৰণে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু শেয়াৰ কৰিব। আজিৰ ভিডিওটো হ'ল যেতিয়া আমাৰ শ্ৰী কাস্টিং কৰিব লাগে, শ্ৰী ঢালাই কৰিব লাগে। তো এই শ্ৰী ঢালাই কৰাৰ আগত কি কি বস্তু চেক কৰিব লাগে, তো মই আজি গোটেইখিনি প্ৰচেছ জনাবলৈ চেষ্টা কৰিম আৰু দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিওটো শেষলৈকে চাব। ফাৰ্ষ্টতে আমাৰ চাব লাগিব যে মিস্ত্ৰী ৰডকেইটা ঠিকে বান্ধিছে নে নাই, আৰু তাৰ পিছত শ্ৰীটোত কভাৰিংটো ঠিকে দিছে নে নাই, আৰু লেণ্ডিঙত কভাৰিংটো ঠিকে ৰাখিছে নে নাই। এই জালিবিলাক যে বান্ধিছে, য'ত য'ত ডবল জালি হৈ আছে, এই ডবল জালিৰ ভিতৰত চেয়াৰ বাৰ ইউজ কৰিছে নে নাই, তো এইবিলাক বস্তু গুৰুত্ব দিব লাগিব, নহ'লে ইন ফিউচাৰত বহুতো অসুবিধা হ'ব পাৰে। আৰু এই শ্ৰীত এটাই ভীম ইউজ কৰা হয়, যিমানে ডাঙৰ শ্ৰী নহওক কিয়, লেণ্ডিঙত এটা ইউজ কৰা হয় ভীম। এই ভীমটোত ভালদৰে কভাৰিংটো মেইনটেইন কৰিছে নে নাই, ভালদৰে কভাৰিংটো দিয়া হৈছে নে নাই, তো এইবিলাক বস্তু চাব লাগিব। নহ'লে ইন ফিউচাৰৰ কাৰণে আপোনাৰ শ্ৰীটো কেৰেকৰ সমস্যা হ'ব পাৰে আৰু ফেইলিয়াৰ হ'ব পাৰে, আপোনাৰ শ্ৰীটো মজবুত কম হ'ব পাৰে। তো এইবিলাক সৰু সৰু বস্তু গুৰুত্ব দিব লাগিব। তো আপোনালোকক মই আজি গোটেইখিনি প্ৰচেছ জনাবলৈ চেষ্টা কৰিম যে ক'ত ক'ত কিমান সাইজ কভাৰিং ইউজ কৰিব লাগে, লেণ্ডিঙত কিমান ইউজ কৰিব লাগে, আৰু শ্ৰীটোত কিমান ইউজ কৰিব লাগে, আৰু ভীমত কিমান কভাৰিং ইউজ কৰিব লাগে, আৰু চেয়াৰ বাৰ জালিৰ ভিতৰত কেনেকৈ দিব লাগে, মই আজি গোটেইখিনি আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিওটো শেষলৈকে চাব। চাওক, মানে আপোনালোকক মই সেইকাৰণে এইবিলাক বস্তু ভিডিঅ' বনাই আপোনালোকক দেখাওঁ, কাৰণ বহুত কষ্টত মই ভিডিঅ'খিনি বনাওঁ। আপোনালোকে মোক ছাপোৰ্ট কৰিব। মই নতুন চেনেল খুলিছোঁ, কাৰণ যদি ভিডিঅ'বিলাক ভাল লাগে আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব, কাৰণ মই বহুত কষ্টৰ এই চেনেলটো বনাইছোঁ, আৰু বহুত কষ্টত মই ভিডিঅ'গিলা বনাই আপলোড কৰি থাকোঁ, যাতে মানুহে শিকিব পাৰে ভিডিঅ'বিলাক চাই, আপোনালোকৰ ঘৰৰ কামগিলা ঠিকেই হ'ব পাৰে। কাৰণ বহুতে হয়তো মানুহে নাজানে, সেইকাৰণে মোৰ ভিডিঅ' বনাৰ বহুত প্ৰয়োজন। কাৰণ যে মানুহবিলাক বুজাব লাগে আৰু দেখাব লাগে যে কেনেকুৱা কৰিলে কোনটো ভাল হ'ব আৰু কোনটো বেয়া হ'ব। সেইকাৰণে মই চেনেলটো খুলিছোঁ, আপোনালোকে প্লিজ ছাপোৰ্ট কৰিব। আৰু যোনে যোনে মোৰ চেনেলটো নতুন কৰি ভিজিট কৰিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া চাওক, আমি আগতে জানি লওঁ যে ষ্টাৰ কেছত এইটো যিটো বটম জালি আছে, বটম জালিটোত আছে কভাৰিংটো এইটো দিব লাগিব। এইটো 35 mm কভাৰিং ইউজ কৰিব লাগিব বটম জালিটোত, কাৰণ বটম জালিটোৰ শ্ৰীটোত যিটো জালি হয় ইয়াত ঢালাইটো বেছি হয়। কাৰণ এইটো টেৰেট ঢালাইটো মানে এই বটম জালিত কমচে কম 35 mm কভাৰিং ইউজ কৰিব লাগিব, কাৰণ গিটি নিদিব, কাৰণ গিটিৰ চাইজটো সৰু থাকে, 1 ইঞ্চি গিটিৰ চাইজ থাকে। সেইকাৰণে আপোনালোকে তাতে ঢালাই ভাঙিও মানে 35 mm ঢালাই মানে বনাই কেনে কভাৰিং ইউজ কৰিব পাৰে, কাৰণ তাতে বহুতে মানে ঢালাইটো মোটা হয়, 5 ইঞ্চি 6 ইঞ্চি ঢালাইটো হয়। সেইকাৰণে এই যিটো বটম ষ্টেয়াৰকেছ আছে, এই বটমৰ তলত কমচে কম 35 mm কভাৰিং ক্লিয়াৰ কভাৰ থাকিব লাগিব, নাথাকিলে ইন ফিউচাৰৰ কাৰণে আপোনাৰ শ্ৰীটো ফেইলিয়াৰ হ'ব পাৰে, বহুতে কমজোৰি হ'ব। আৰু যিটো লেণ্ডিং আছে, এই লেণ্ডিঙত চাওক, এইটো ডাঙৰ ডাঙৰ গিটিৰ চাইজ যিটো আছে 3-4 যিটো চাইজ, এই তাৰ পৰা ডাঙৰ ডাঙৰ গিটিবিলাক বাছি বাছি ঘন ঘন কৰি কভাৰিংটো লগাব। কাৰণ এই লেণ্ডিঙত এইটো 25 mm কভাৰিং ইউজ কৰিলে হৈ যাব, ইয়াতকৈ বেছি নালাগে, কাৰণ লেণ্ডিঙত মানে ঢালাইখিনি কম থাকে। সেইকাৰণে আপোনালোকে, আৰু লেণ্ডিঙৰ ঢালাইটো চিধা চিধি থাকে, তাৰ কাৰণে 25 mm এইটো কভাৰিং ইউজ কৰিলে হ'ব। আৰু ভীমত চাওক, এইটো 1.5 ইঞ্চি কভাৰিং ইউজ কৰিব লাগিব, বটমত 1.5 ইঞ্চি কৰিব লাগিব মোটামুটি এইটো। আৰু ভীমটো চাৰিওফালে 1.5 ইঞ্চি কভাৰিং ইউজ কৰিব লাগিব, তলত ৰডটোৰ তলত মানে ভীমটোৰ তলত 1.5 ইঞ্চি কৰিব লাগিব, আৰু এই চাইডত ৰিঙৰ পৰা 1.5 ইঞ্চি, আৰু এইফালে বাহিৰ ফালে ৰিঙৰ পৰা মানে চাইডৰ পৰা 1.5 ইঞ্চি বা ৰিঙৰ পৰা 1.5 ইঞ্চি থাকিব লাগিব। তো এইবিলাক বস্তু সৰু সৰু বস্তু গুৰুত্ব দিব লাগিব, নহ'লে ইন ফিউচাৰৰ কাৰণে আপোনাৰ কামখিনি মজবুত নহয়, ষ্ট্ৰং নহয়, মানে আপোনাৰ কামখিনি দীৰ্ঘদিনৰ কাৰণে মজবুত নহয়। সেইকাৰণে সৰু সৰু বস্তু এইবিলাক চেক কৰিব লাগিব, নহ'লে ইন ফিউচাৰৰ কাৰণে বহুতে অসুবিধা হ'ব পাৰে। যদি ভিডিঅ'টো ভাল লাগিছে, প্লিজ শ্বেয়াৰ আৰু লাইক কমেণ্ট কৰিব।